হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰ পৰাই স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো মানুহৰ এতিয়া শ্বেয়াৰ কৰিম এটা গুৰুত্বপূৰ্ণ নিউজ আৰু গুৰুত্বপূৰ্ণ নিজটো হ'ল যোৱাকালি অসম বাজেট ছেচনত আছাম গভৰ্ণমেণ্টৰ বাজেট চেচনত কেইটামান নতুন পলিচি ইমপ্লিমেণ্টেশ্যনৰ কথা কৈছিলে আমাৰ অনাৰেবল ফাইনেন্স মিনিষ্টাৰ অজন্তা নেওগৰাকীয়ে ইয়াতে লিখিছে আছাম গভমেণ্ট ই ছেট টু ইপ্লিমেণ্ট এ পলিচি এমেড এনচৰিং ছচিয়েল ইকুইটি ইন গভমেণ্ট ৰিকায়াৰমেণ্ট বাই প্ৰভাইডিং আ ফাইভ পাৰ্চেণ্ট ৱেটেজ ইন টুটেল মাৰ্ক্স ফৰ কেণ্ডিডেট ফ্ৰম ফেমিলিছ উইদাউট এনি গভৰ্মেণ্ট ছাৰ্ভিছ মেম্বাৰ ঠিক আছে যিসকল কেণ্ডিডেটছৰ ঘৰত কোনো গভৰ্ণমেণ্ট চাৰ্ভিছ হ'ল্ডাৰ নাই তো তেওঁলোকক ফাইভ পাৰ্চেণ্ট ৱেটেজ দিয়া হ'ব কম্পিটিটিভ একজামছবিলাকৰ ক্ষেত্ৰত লাইক গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এতিয়া গ্ৰেড ওৱান গ্ৰেড টু চাৰ্ভিচেছবিলাকত লাইক এ পি এছ চিত সেইটো ৱেটেজ দিয়ে নে নাই নাজানো কিন্তু গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এইটো ৱেইটেজ দিব খালী কথাটো হ'ল যে ৱেইটেজ দিলেনো কি হ'ব এইটো অপেন কম্পিটিটিভ এক্সামিনেশ্যন হৈয়ে নাথাকিলে কাৰণ অলৰেডি ইয়াতে আপোনালোকে দেখিছে ইয়াতে আপছ এণ্ড ডাউন ছাইড আছে গোটেই কম্পিটিটিভ একজামিনেশ্যনটো কাৰণ এটা কেটেগৰী কেণ্ডিডেটছৰ বহুত বেছি মাক্স লাগে এটা কেণ্ডিডেট কেটেগৰী কেণ্ডিডেছৰ বহুত কম মাৰ্কছ লাগে আৰু ইয়াতে ফাইভ পাৰ্চেণ্ট যদি নন গভৰ্ণমেণ্ট মেম্বাৰ থকা ফেমিলিছৰ পৰা বিলং কৰা খিনি যদি ফাইভ পাৰ্চেণ্ট ৱেটেজ থাকে তো বেচিকেলি আৰু এইবোৰ এক্সাম দি পেলাই লাভ নাই আৰু বেচিকেলি কথাটো তেনেকুৱাই ত' অলৰেডি বাকীবিলাকে চাকৰি লৈ ল'ব বহুতে নাপাব বহুত মাৰ্কছ পাইব হাণ্ড্ৰেডৰ ভিতৰত নাইণ্টি ফাইভ পায়ো কিছুমানে নাপাব কিছুমানে টুৱেণ্টি পায়ো চাকৰি পাব তো তেনেকুৱা ধৰণৰ কথা আৰু বেছিকেলি কথাটো তেনেকুৱাইতো এইটো বেচিকেলি এটা নিগেটিভ ইম্পেক্টেই হ'ব এটা ছাইডে চব পজিট ইনকাম ইম্পেক্ট হ'ব যিসকলৰ গভৰ্ণমেণ্ট ছাৰ্ভিছ হ'ল্ডাৰ নাই ঘৰত তো তেওঁলোকে এটা চান্সেছ পাব যে ফাইভ পাৰ্চেণ্ট ৱেইটেজ দিয়ে মানে বহুত বেছি তো তেওঁলোকে অভিয়াছলি চিটবিলাক লৈ ল'ব পাৰিব অকণমান যদি মাৰ্কছ বেছি থাকে জেনেৰেল কেটেগৰী ছিটো লৈ ল'ব কিন্তু এনেই বাকীখিনিৰ কাৰণেতো জেনেৰেল মেইলখিনিৰ কাৰণেতো আৰু বেছি প্ৰব্লেমেটিক হয় আৰু বেচিকেলি এইটোৰ পৰা তেওঁলোকৰ আৰু বেছি প্ৰব্লেমেই হ'ব এইটো এটা নিগেটিভ মোৰ মতে আৰু গোটেই নিগেটিভ কনচেপ্ট হয় গভৰ্ণমেণ্টৰ ত' এইটো আৰু বেছি প্ৰব্লেম হ'ব আৰু লগতে আপোনালোকে সুধি আছে যে এই ফাইভ পাৰ্চেণ্ট ৱেটেষ্টটো নন গভাৰ্মেণ্ট ফেমিলিছ মানে ৰিটায়াৰ হোৱা মেম্বাৰছখিনিক আৰু পি এছ চি ও পাব্লিক চেক্টৰ আণ্ডাৰটেকিংছখিনিৰো মানে সেইটো এপ্লিকেবল হ'ব নাই তো এজ অফ নাওটো তেনেকুৱা একো ক্লেৰিফিকেশ্যন পোৱা নাই যে ৰিটায়াৰ্ড কোনোবা যদি ৰিটায়াৰ্ড থাকে তেতিয়াহ'লে এইখিনি পাব নাই কাৰণ ৰিটায়াৰ্ডখিনিও গভৰ্ণমেণ্টৰ পেঞ্চন পাই থাকে ত' অভিয়াছলি এইটোও চাগে কোনোবা যদি মাক দেউতাক যদি ৰিটায়াৰ হৈছে তথাপিতো তেওঁলোকৰ ক্ষেত্ৰত এইটো এপ্লাই নহ'ব চাগে আৰু পাব্লিক চেক্টৰ আণ্ডাৰটেকিঙৰ ক্ষেত্ৰত সেইটো কথা মই নাজানো কাৰণ ইয়াতে একো ক্লিয়াৰলি একো মেনচন নাই অকল জাষ্ট এইটো কথাই কৈছে যিসকল গভৰ্ণমেণ্ট জব নাই ফেমিলিত তো তেওঁলোকে ফাইভ পাৰ্চেণ্ট ৱেটেজ পাব ট'টেল মাৰ্কছত ত' অভিয়াছলি কম্পিটিশ্যনটো এইটো আৰু অ'পেন কম্পিটিশ্যন হৈ নাথাকিব এনাউন্সিংখিনি দ্বিতীয়শ্যন ডিউৰিং এনাউন্চিং দি ডিচিছন ডিউৰিং হাৰ বাজেট স্পীচ ইন দ্য এচেম্বলি অ' অনে দা ষ্টেটছ ফাইনেন্স মিনিষ্টাৰ অজন্তা নিয়োগ চেট দিছ উদ বি এপ্লিকেবল ইন ৰিক্ৰুটমেণ্ট অফ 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 অল গ্ৰেড থ্ৰী এন গ্ৰেড ফ'ৰ প'ষ্ট উইদাউট কম্প্ৰমাইজিং দি কোৱালিটি অফ চিলেকশ্যন এডিচনলিলিলিল দা গভৰ্মেণ্ট প্লেনছ টু ইণ্ট্ৰডিউছ লিচন টু ফৰ্মেলাইজ দিছ পলিচি উইদি দি কাৰ কাৰেণ্ট ইয়াৰ ত' এইটো কাৰেণ্ট ইয়েৰৰ ভিতৰতে গ্ৰেড থ্ৰী গ্ৰেট ফ'ৰ এইটো বস্তু এপ্লিকেবল হ'ব ত' মে বি আছাম ডায়াৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী গ্ৰেড থ্ৰী গ্ৰেট ফ'ৰ প'ষ্টটো এইটো ইমপ্লিমেণ্টেশ্যন হ'ব ত' ফাইভ পাৰ্চেণ্ট পাব যিসকলে গভাৰ্মেণ্ট জব নাই ফেমিলিত তো তেওঁলোকে ফাইভ পাৰ্চেণ্ট ৱেটেজ পাব ত' বস্তুটো সেইটোৱেই ইয়াত লিখিছে উই হেভ চি মেনি গভৰ্ণমেণ্ট জব হ'ল্ডাৰ্ছ ইন ওৱান ফেমিলি হোৱাই চম ফেমিলিজ ডো নট হেভ ইভেন এ চিংগুল গভৰ্ণমেণ্ট এম্প্লয় দ প্ৰেজেন্স অফ গভমেণ্ট এম্প্লয়জ ইন এজ মেনি ফেমিলি এজ পচিবল উইথ আগ্ৰ ৱেল ইন টাৰ্ম অফ ছ'চিয়েল ইকুটি ইন গভমেণ্ট ৰিক্ৰুটমেণ্ট নেওচিট ত' কৈছে তেওঁ যে গভৰ্মেণ্ট বহুতবিলাকৰ গভৰ্মেণ্ট জব হ'ল্ডাৰ্ছৰ ফেমিলি একেটা ফেমিলিত বহুত গভৰ্মেণ্ট জব হ'ল্ডাৰ্ছ থাকে কিন্তু বহুতৰ ফেমিলি গভৰ্ণমেণ্ট জব হল্ডাৰ এটা নাথাকে ত' সেইটো কাৰণে সেই ছ'চিয়েল ইকুইটিটো মানে এটা লেভেললৈ আনিবৰ কাৰণে এইটো বস্তু দিয়া হৈছে কিন্তু কথাটো হ'ল যে অপেন কম্পিটিশ্যন এক্সামিনেশ্যনত এইবোৰ বস্তু দি পেলাই বেচিকেলি কম্পিটিশ্যনটো অপেন হৈয়ে নাথাকিলে ত' বেছিকেলি কথাটো যেনেকুৱাই তেওঁ ইয়াতে কৈছে কম্প্ৰমাইজিং দি কোৱালিটি অফ চিলেকশ্যন ইয়াতে কোৱালিটি কম্প্ৰমাইজ হৈয়ে আছে আৰু এজনে বেছি পায় এজনে কম পায় তেওঁতো এইটো সেইটো কোৱালিটি কম্প্ৰমাইজ হৈয়ে আছে ন গভৰ্ণমেণ্ট জববিলাকত ত' এইটো এটা নিগেটিভ ইম্পেক্ট ত' আপোনালোকে চাব পাৰে নিজৰ পইণ্ট অফ ভিউৰ পৰা যে আপোনালোকৰ কিছুমানৰ ফাইদা হৈ আছে কিছুমানৰ নাই হোৱা কিন্তু এইটো যদি চাওঁ তেনেহ'লে ইণ্ডিয়াত বেচিকেলি এইটো প্ৰব্লেমৰ কাৰণে এক্সোৱেলি নিগেটিভ ইম্পেক্ট চলি আছে ছ'চাইটিত আমাৰ যে দেশখন আগবঢ়া নাই এইটো এইটো কাৰণে তো ইয়াত এটা অপেন কম্পিটিশ্যন কম্পিটিটিভ একজামনেশ্যন হ'ব লাগে তো এনেকুৱা নহয় যে কোনবা গভৰ্ণমেণ্ট জব আছে বুলি পাব পাৰে ত' যদি ইয়াতে একো কাপচন হয় তেতিয়াহ'লে অপেন কম্পিটিটিভ এক্সাম এক্সাম দি পেলাই চবে সমান মাৰ্কচ পাই পেলাই সমান অধিকাৰটো দখল কৰক চবৰে সমান পঢ়িবৰ কাৰণে গভৰ্ণমেণ্টে পঢ়া চঢ়াবিলাক চব ফ্ৰী কৰি দিয়ক যিমানখিনি কচিং চচিং চব ফ্ৰী কৰি দিয়ক কোনোবা যদি ইকনমিকেলি উইকাৰ ছেকশ্যনৰ পৰা বিলং কৰে লাইক ফেমিলি ইনকামটো যদি কম তেতিয়াহ'লে সেইখিনি কৰিব পাৰে বাকী এইখিনি কৰি থাকিলে এইটো আৰু একো অপেন কম্পিটিটিভ একজামিনেশ্যন হৈ নাথাকিলে ত' বেচিকেলি এইটো নিগেটিভ ইম্পেক্টেই পৰিছে ছ'চাইটিখনত ত' সেইকাৰণে বহুতবিলাকে এতিয়া ইউ এছ এ বা অন্য ইউৰোপীয়ান কাণ্ট্ৰিজবিলাকত গৈ পেলাই তেওঁলোকৰ দেশবিলাক উন্নতি হৈছে ভাৰতৰ একো উন্নতি হোৱা নাই তো আপোনালোকে ক'ব পাৰে ফিফ্ট লাৰ্জেষ্ট ইকনমি কিন্তু এই ডেৰশ কোটি মানুহ থকা দেশ থ্ৰী থ্ৰী ট্ৰিলিয়ন ডলাৰটো একো নটে বিগডিল ঠিক আছে ত' ইয়াতে এৰাউণ্ড টু থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ডলাৰহে ইয়েৰলি মানুহজনৰ মানুহ এজন এজন মানুহৰ পাৰ কেপিটাই ইনকাম হয় ত' বাকীবিলাকত ছেভেণ্টি থাউজেণ্ড এইট্টি থাউজেণ্ড নাইণ্টি থাউজেণ্ড ডলাৰ চলি আছে পাৰ কেপিটা তো ইয়াতে বেচিকেলি আৰু এইটো কাৰণে দেশখন বেছিকেলি অলপ পিছ পৰি গৈছে এইবোৰ পলিচীৰ কাৰণে তো এইবোৰ একচুৱেলি নিগেটিভ পলিচি আৰু টু বি এনেষ্ট চি চিড ডি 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 প্ৰজেণ্ট গভম হৈট নাইণ্টি ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্স ৱেট টিল জানুৱাৰী দিছ ইয়াৰ পাব্লিছ এডভাৰটাইজমেণ্ট ফৰ ৰিক্ৰুটমেণ্টৰ থাৰ্টি ফাইভ থাউজেণ্ড নাইন হাণ্ড্ৰেড টেন প'ষ্ট চি চিড দিয়া গভাৰমেণ্ট ইজ কিন্ত টু চি বেনিফিটছ অফ দিছ জব ইউট টু বি টু এছ মেনি ফেমিলিজ এছ পচিব্ৰিঙিং ছচিয়েল ইকুটি ঠিক আছে ত' বেচিকেলি এতিয়ালৈকে নাইণ্টি ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্সজনক এতিয়ালৈকে জানুৱাৰীলৈকে এপইণ্টমেণ্ট দিয়া হ'ল আৰু থাৰ্টি ফাইভ থাউজেণ্ড নাইন হাণ্ড্ৰেড পষ্ট সোনকালে এপইণ্টমেণ্ট দিব ত' এইখিনি বেছিকেলি নতুন পোষ্ট নোলায় আছাম ডাইৰ ৰিকুইটমেণ্ট আছাম পুলিছ আৰু অন্যান্য যিবিলাক চাকৰি ওলাইছে সেইবিলাকতে এইখিনি বস্তু ইনক্লুড থাকিব তো সেইখিনি বেচিকেলি কমপ্লিট কৰিব বুলি কৈছে ত' বেছিকেলি সেইটো ইমানখিনি জনাৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী আছ ডায়েৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এটা ফুল কৰ্চ এভেলেবল আছে সেই কৰ্চটো ডিটেলছটো এই ভিডিঅ' ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেকশ্যনত দিছোঁ আপোনালোকে যদি আছাম ডায়েৰিক্ৰুটমেণ্টৰ সেই কৰ্চটো ল'ব বিচাৰে তেতিয়াহ'লে মই এটা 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 এটাছএপ নাম্বাৰ দিয়া আছে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ কমেণ্ট চেকশ্যনত আপোনালোকে তাতে গৈ পেলাই মোক জনাওক যে কৰ্চটোৰ প্ৰতি ইণ্টাৰেষ্টেড বুলি মই আপোনালোকক তেনেকৈ ধৰণে হোৱাটছএপত কওক এ ডি আৰ ক'ৰ্চটোৰ প্ৰতি ইণ্টাৰেষ্টেড বুলি মই আপোনালোকক সকলো ডিটেইল শ্বেয়াৰ কৰিম পে'মেণ্ট লিংকটো শ্বেয়াৰ কৰিম পে'মেণ্ট কৰাৰ পিছত আপোনালোকে নিজৰ হোৱাটচএপতে গোটেই ক'ৰ্চটো এভেইলেবল পাই যাব মই ক'ৰ্চটোৰ বিষয়ে এবাৰ জনাই দিছোঁ আপোনালোকক আপোনালোকে চাব এই ভিডিঅ'টো পিছতে মই জনাই আছোঁ মই কোৰ্চটো এবাৰ দেখুৱাই দিছোঁ আপোনালোকক আপোনালোকে দেখিছে মোৰ স্ক্ৰীণত মই কোৰ্চটো এবাৰ দেখাই দিছোঁ ইয়াতে আছাম ডায়েৰী ৰিক্ৰুটমেণ্টৰ ফুল কোৰ্চ এটা আছে কাণ্ট্ৰিজ কেপিটেলছ কাৰেঞ্চিছ টু থাউজেণ্ড প্লাছ এনচিকিউচন ইণ্ডিয়ান হিষ্ট্ৰি আৰ্ট এণ্ড কালচাৰ চেভেণ্ট ওৱান থাউজেণ্ড ছেভেন হাণ্ড্ৰেড প্লাছ এম চিকিউচন ইণ্ডিয়ান পলিটি ইণ্ডিয়া পলিটিট ভাড়া প্লাছ এম চিকিউন জগ্ৰাফি ইক'জি এনভাৰমণ্ট ৱান থাউজেণ্ড প্লাছ এম চিকিউচন ইণ্টাৰনেশ্যনেল নেচনেল এণ্ড আছাম কাৰেণ্ট এফেয়াৰ্ছ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী তো এনেকুৱা ধৰণৰ বহুতখিনি আছে তেৰ হাজাৰ প্লাছ ষোল্ল এম চিকিউজ কভাৰ হৈছে প্ৰাইচটো ফ'ৰ নাইণ্টি নাইন অনলি আপোনালোকে ইণ্টাৰেষ্টেড কেণ্ডিডেটছ যদি আছে যদি এই হোৱাটছআপ নামৰটো নাইন ছেভেন জিৰ' ছিক্স ফাইভ ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটছএপ নাম্বাৰটোত মোক মেছেজ কৰি জনক মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেকশ্যনত গোটেইখিনি ডিটেইলছ দি দিম বা কিমানে আছিলে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ কমেণ্ট ছেকশ্যন চেক কৰক তাতে সকলো ধৰণৰ ডিটেইলছ পাই যাব বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেক্সনত জনাব কিবা যদি কেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কেশ্যনছ আৰু ডাউজবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোকসকলৰ পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেওঁলোকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দিবষ্ট থাকিলে বাই টেক কেয়েৰ ফ্ৰেণ্ডছ ভাৰত মাতে কিজি জাই অসম